Hello YouTube, my Sanjay Buragohain. Hello, apnaal ke saay saay Assamese fitness center. Aji hol 10 February. Aro my team dinner pra Delhi te asu. Jee to mor niza personal kamwa karna hai chulo. Buti ke my video banana bola hamoy pana. Aro jee to mor niza personal kamwa karna hai chulo. Ya video banana to kono zuktiyo na hai. Aro apnaal ko tagre dekha bol maro. Mor personal kam kikya sa. So aji 10 tari aro আজি আমি যাম মানালি তো মানালি আপোনালকে দিল্লি যদি আহে বা দিল্লি পড়া আপোনালকে কেনেকে মানালি কম দামত আপোনালকে যাব পাৰিব তো আজি ভিডিওটো হেতুৱে হ'ব আৰু বৰ্তমান মই আছো দিল্লি পাহাৰগঞ্জ এখন হোটেলত আজি 3 দিনৰ পৰা আৰু এটো মোৰ ৰুম হোটেলৰ ৰুম এয়া দেখিছে এটা টিভি এখন এখন ডাবল বেড আৰু এটো এটা ওয়ার্ডরোব আৰু এসি সব আছে গুটেখিনি আছে যিখিনি লাগে গটিকে এটো 3 দিনৰ কাৰণে মই মাত্ৰ পে কৰিছো 950 ৰুপিস ইনক্লুডিং ব্ৰেকফাস্ট booking.com ৰ অফাৰ এটা আছিল তো booking.com ৰ পৰা মই এটো বুক কৰিছিলো মাত্ৰ 950 ফৰ 3 ডেজ তো মূলত মোৰ ভাইটিও আছে ভাইটি আৰু মই দুইটাই যাম আজি মানালি যেতিয়া 3 দিন মোৰ কোনো কাম নাই তো ভাবিলো আমি মানালিয়ে যাওঁ মানালিয়ে এক্সপ্লোৰ কৰি আহোঁ ভাইটি লগত তো আজি আমি দেখাই যাম আপোনালোকক মানালি আপোনালোকে সস্তা দামত কেনেকে এক্সপ্লোৰ কৰিব পাৰিব যদি আপোনালোকে দিল্লী আহে তেনেহলে মানালিও এড কৰি লব যে সস্তাতে হৈ যাব সো আজি এই ভিডিওটো আমি ইয়াৰ পৰা ষ্টাৰ্ট কৰো বলক মানালি টুৰ সো গৰিগা আজি আমি পাহাৰগঞ্জৰ পৰা ওলাইছো আৰু সময় আছে ইয়া 5:30টা আমাৰ বাছ আছে মজনু কা তিলাৰ পৰা আমি বাছ লৈছো ইয়াৰ পৰা দিল্লী টু মানালি মজনু কা তিলাৰ পৰা যাব বাছ এসি বাছ হয় সো ভাজিয়া মোৰ ভাইটি দুৰ্লভ আৰু আমি দুইটাই আজি মানালি যাম কেনেকৈ মানালি আপোনালোকে সস্তাত এক্সপ্ল'ৰ কৰিব পাৰিব আৰু মানালিত কি কি চাব লগা ঠাই আছে গোটেইখিনি আপোনালোকক দেখাই যাম চ' আপোনালোকে এই ভিডিঅ'টো চাই থাকিব যদি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পায় তেনেহ'লে শ্বেয়াৰ কৰি দিব আৰু লাইকো এটা কৰি দিব চ' আজি আমি যাওঁ বলক মানালি বৰ্তমান আপোনালোকে মোৰ পিছফালে যিখন বাছ দেখিছে সেইখনে হ'ল আমি মানালি পামগৈ এখন এখন ভলভো বাছ আৰু এখন রাও ট্ৰেভেলছ হয় হিমাচল ট্ৰেভেলছ রাও হিমাচল ট্ৰেভেলছ বুলি কয় আৰু এখন আমি বুক কৰিছোঁ ৰেড বাছ থ্ৰু দি বুক কৰিছোঁ আৰু পাৰ হেড পইচা আমাৰ 800 টকাকৈ চ' আমি টোটেল পে কৰিছোঁ দুজনৰ কাৰণে 1600 টকা আৰু এই ইয়াতকৈ সস্তীয়া বাছো আছে নন এচি গতিকে এখন এচি কাৰণে আমি 800 টকাত দি বুক কৰিছোঁ কমফৰ্ট হয় বহিবৰ কাৰণে যিহেতু আমি অকণ শকটঙ সেইকাৰণে আমি এচি বাছ ভলভোখন বুক কৰিলোঁ বাকী নন এচিও আছে 600 টকা 550 টকাত আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে সেইখনতো যাব পাৰে হিমাচল প্ৰদেশ আৰু আমি অফিচিয়েলি এণ্টাৰ হৈ গ'লোঁ হিমাচল প্ৰদেশত আমি এটা টি ব্ৰেকৰ কাৰণে ৰখাইছে ইয়াত আৰু কম এতিয়া হ'ল 7টা বাজিলে মৰ্ণিং 7টা বাজিলে ৰাতিপুৱা 7টা আৰু কমচে কম আৰু 3 ঘণ্টা লাগিব ইয়াৰ পৰা মানালীলৈকে তো আজি এইটোৱে জাৰ্ণি আছিল আৰু আমি ইয়াতে থকা এখন চাহা দোকানৰ ওচৰতে ৰখিছোঁ ইয়াত আমি লাল চাহ বনোৱাইছোঁ যিহেতু লাল চাহ ইয়াত পোৱা নাযায় গাখীৰ চাহ বেছি পোৱা যায় আমি ইয়াত লাল চাহ বনোৱাই আছোঁ আৰু চাহ খাই লৈ চিধা আমি যাম মানালীলৈ
গুড মৰ্ণিং ফ্ৰম মানালী আৰু বৰ্তমান আমি আহি পাই গ'লোহি মানালী যিটো আমাৰ হোমষ্টে আছে আমি তাতে পাই গ'লোহি আৰু এইটো আমাৰ ভিউ আমাৰ হোমষ্টেৰ পৰা এয়া চাওক আউটাৰ ভিউ এয়া ৰুমছবিলাক আছে আৰু এইটো আমাৰ ৰুম দুদিনৰ কাৰণে এই ৰুমটো আমি পে' কৰিছোঁ মাত্ৰ 900 টকা দুদিনৰ কাৰণে booking.com-ৰ পৰা বুক কৰিছিলোঁ অফাৰ আছিলে তো আজি আমি অলপ দেৰি ৰেষ্ট কৰিম তাৰপিছত চাওঁ ইয়াত ক'ত ক'ত এক্সপ্ল'ৰ কৰিব পাৰোঁ তো আজি ষ্টাৰ্টিং ভিডিঅ'টো মানালীৰ পৰা সিমানটোৱে আছিলে আকৌ নেক্সট ভিডিঅ'খিনি আপডেট আপোনালোকক দি যাম আৰু তেতিয়ালৈকে আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই থাকিব।